नमस्कार आसामी सेल अफिशियल चेनेल स्वागत जानाइछो मरमर बंधु बान्धवी सकल आज नतुन अखम सरकारो चाकरी अपडेट लई आइछो एई अपडेटो चोवार आगते एटा रिक्वेस्ट जदि आपुनी आमार चेनेलटो सबस्क्राइब नाइ करा तेने हला सबस्क्राइब करि राखिबो आरो बेल आइकनत गय अलट गय क्लिक करि राखिबो एने धरनर जॉब अपडेट चाइ थाकिबो बाबे तो बंधु सकल आसाम गवर्नमेन्ट जॉब 2022 तरफर पर केतमान पोस्ट मुकलि पाइछे एकटा पोस्ट फोरगेट हबो आरो एकटा पोस्ट आवेदन करिबो होले शिक्षागत अर्हता 8 पासर पर आरम्भ आसे अर्थात 8 पास करिले आपुनी आवेदन करा पारिबो तो आहक बंधु सकल इयार अफिशियल एडवर्टाइजमेन्ट तो बंधु सकल ग्रेड फोर जबर एखनी यार अफिशियल एडवर्टाइजमेंट है यार देखिबा परेसे ग्रेड फोर पोस्ट मुकलि पाइछे यार तलो फाले पोस्टर डिटेल्स समूह दिया आछे सो प्रथमते देखिबा परेसे पियोनर पोस्ट मुकलि पाइछे यार टोटल 12टा पोस्ट मुकलि करा होइछे यूआर अर्थात आनरिजर्वर बाबे 6टा पोस्ट मुकलि करा होइछे ओबीसी एमओबीसी कैंडिडेट सकलर बाबे 3टा पोस्ट संरक्षण करा होइछे ईडब्ल्यूएसर बाबे 1टा पोस्ट संरक्षण करा होइछे एसटीपीर बाबे 1टा पोस्ट संरक्षण करा होइछे आरो एससीर बाबे 1टा पोस्ट संरक्षण करा होइछे तो यार पिसत देखिबा परेसे पियोन पोस्टर माटलि दरमहा 12000 37,500 টকা লাগে পাবো প্লাস জিপি থাকিব 3,900 টকা ইয়ার পিছত দেখিব পারিছে পিয়ন পোস্টর এডুকেশন কোয়ালিফিকেশন 8 পাস হলে আপনি আবেদন করা পারিব যদি আপনি এসএসএসএলসি পাস করিছে অর্থাৎ হাই সেকেন্ডারি পাস করিছে তেনে হলে এই পোস্টো আবেদন করিব নোৱাৰিব ইয়ার পিছত পোস্টো দেখিব পারিছে ড্রাইভার পোস্ট আছে ইয়ার এটাই পোস্ট আছে এটো আনরিজার্ভ অর্থাৎ সকলে আবেদন করা পারিব ইয়ার দরমাটো 14,000 পৰা 49,000 লৈকে পাবো আর লগত জিপি টো পাবো 5,200 টকা ইয়ার পিছত আছে ইয়ার এডুকেশন কোয়ালিফিকেশন 8 পাস হলে আপনি আবেদন করা পারিব ইয়াটো সিম হয় যদি আপনি হাই সেকেন্ডারি পাস করিছে তেনেহলে আপনি আবেদন করিব নোৱাৰিব আর লগত ড্রাইভিং লাইসেন্স থাকিব লাগিব ড্রাইভার পোস্টৰ বাবে ইয়াৰ পিছত দেখিব পাৰিছে চকীদাৰৰ পোস্ট চকীদাৰৰ দুটা পোস্ট আছে এটো আনৰিজার্ভ হয় অর্থাৎ সকলে আবেদন কৰিব পাৰিব ইয়াৰ পিছত আছে ইয়াৰ দৰমহাটো 12000 পৰা 37,500 টকা লৈকে পাব আৰু ইয়াৰ জিপিটো আছে 3,900 টকা ইয়াৰ এডুকেশন কোৱালিফিকেশন 8 পাসেই হয় আৰু ইয়াৰো সেম হয় হাই সেকেন্ডাৰী পাসলে আপনি আবেদন কৰিব নোৱাৰিব ইয়াৰ পিছত আছে প্ৰচেছ সার্ভাৰ ইয়াৰো 3টা পোস্ট মুকলি কৰা হৈছে ইউআর অর্থাৎ আনৰিজার্ভৰ বাবে এটা সংৰক্ষণ কৰা হৈছে ওবিসি এমওবিসিৰ বাবে এটা পোস্ট সংৰক্ষণ কৰা হৈছে ইডব্লিউএসআর বাবে এটা পোস্ট সংরক্ষণ করা হয়েছে ইয়ার দরমাটো 14,000 পৰা 49,000 লৈকে পাব আর ইয়ার জিপিটো আছে 5,200 টকা ইয়ারও এডুকেশন কোয়ালিফিকেশন 8 পাসলে আপনি আবেদন করা পারিব আর লগত অসমীয়া ভাষাটো জানিব লাগিব অর্থাৎ আসামিস ল্যাঙ্গুয়েজটো জানিব লাগিব ইয়ার পিছৰ শেষৰ পোস্ট আছে সুইপার সুইপারৰ এটা পোস্ট আছে এটো আনৰিজার্ভ অর্থাৎ সকলে আবেদন করা পারিব ইয়ার দরমাটো 12,000 পৰা 37,500 টকা লৈকে পাব আর ইয়ার জিপিটো আছে 3,900 টকা ইয়ার পিছত দেখিব পাৰিছে ইয়ার এডুকেশন কোয়ালিফিকেশন 8 পাসলে আপনি আবেদন করা পারিব যদি আপনি হাই সেকেন্ডারি নহবা তাতকৈ অধিক পড়িছে তেনেহলে এই পোস্টো আবেদন করিব নোৱাৰিব ইয়াৰ পিছত দেখিব পাৰিছে এই পোষ্টকেইটা ক'ৰ পৰা মুকলি পাইছে ইয়াত দেখিব পাৰিছে ডিষ্ট্ৰিক্ট এনচি জেনজা সাউথ চালমৰা মানকাছাৰ পৰা এইকেইটা পোষ্ট মুকলি কৰা হৈছে ইয়াৰ পিছত দেখিব পাৰিছে হাউ টু এপ্লাই তো বন্ধুসকল এইকেইটা পোষ্ট আবেদন কৰিব হ'লে অফলাইন যোগে আবেদন কৰিব লাগিব অৰ্থাৎ ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি আপুনি আবেদন কৰিব লাগিব এই ষ্টেণ্ডাৰ্ড ফৰ্মখন আমাৰ ভিডিঅ'ৰ ডিচক্ৰিপশ্যনত পাই যাব তাৰ পৰা আপুনি ডাউনলোড কৰি প্ৰিণ্ট আউট ওলাই ফৰ্মখন ফিল আপ কৰি লগত ডকুমেণ্টছসমূহ গাঁঠি দি পেলাই আপুনি আবেদন কৰিব পাৰিব তো বন্ধুসকল আবেদন কৰোঁতে কি কি ডকুমেণ্টছ লগত গাঁঠি দিব লাগিব প্ৰথমতে দেখিব পাৰিছে এছ চাৰ্টিফিকেট তাৰপিছত দেখিছে এডুকেশ্যন কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেট তারপর আছে কাস্ট সার্টিফিকেট তারপর আছে এমপ্লয়মেন্ট এক্সচেঞ্জ এসোসিয়েশনের সার্টিফিকেট তারপর আছে ড্রাইভিং লাইসেন্স যদি আপনি ড্রাইভার পোস্টের বাবে আবেদন করেছে তেনে হলে ড্রাইভিং লাইসেন্স খন দিব লাগিব ইয়ার পিছত আছে এক্সপিরিয়েন্স সার্টিফিকেট যদি আপনার লগত আছে তেনে হলে দিব পারে আর টু কপি পাসপোর্ট সাইজ ফটো লগত গাঁথি দি পেলাই পঠাই দিব লাগিব বাই পোস্টত ইয়ার পোস্টেল এড্রেসটো দেখিব পাৰিছে টু দা অফিস অফ দা ডিস্ট্রিক্ট এন্ড সিজন জা কমা সাউথ চালমারা মানকাছাৰ কমা পিও আছে ফেকামারি পিন নম্বর আছে 783135 কমা ডিস্ট্রিক্ট আছে সাউথ চালমারা মানকাছাৰ কমা আসাম এই এড্রেসত আপনি পোস্টেল যোগে আবেদন কৰিব পাৰিব নহবা এই অফিচত গৈ আপুনি জমা কৰি আহিব পাৰিব ইয়াৰ পিছত দেখিব পাৰিছে আপুনি ইনভেলপখনৰ প্ৰথমতে এপ্লিকেশ্যন ফৰ দা পোষ্ট অফ যোনটো পোষ্টৰ বাবে আবেদন কৰিছে সেইটো আপুনি মেনশ্যন কৰি দিব লাগিব অৰ্থাৎ চিঠিৰ খামখনত এপ্লিকেশ্যন ফৰ দা পোষ্ট অফ যোনটো পোষ্টৰ বাবে আপুনি আবেদন কৰিব বিচাৰিছে সেই পোষ্টৰ নামটো মেনশ্যন কৰি দিব লাগিব অৰ্থাৎ চিঠিৰ খামখনত লিখি দিব লাগিব ইয়াৰ পিছত দেখিব পাৰিছে এজটো 18-40 বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব যদি আপুনি এছ চি এছ টি কেণ্ডিডেট হয় তেনেহ'লে 5 বছৰ অতিৰিক্ত পাব অৰ্থাৎ 45 বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব যদি আপুনি অ' বি চি এম বি চি কেণ্ডিডেট হয় তেনেহলে 3 বছৰ অতিৰিক্ত পাব অৰ্থাৎ 43 বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব যদি ইয়াৰ পিছত দেখিব পাৰিছে এইকেইটা পোষ্টৰ ছিলেকশ্যন প্ৰচেছটো ড্ৰাইভাৰ আৰু চুইপাৰ পোষ্টৰ বাবে ৰাইট এন এক্সাম আৰু লগত ইণ্টাৰভিউ দিব লাগিব অৰ্থাৎ দুটাই পতা হ'ব ৰাইট এন এক্সাম আৰু ইণ্টাৰভিউ আৰু বাকীকেইটা পোষ্টৰ কেৱল ইণ্টাৰভিউহে হ'ব আৰু ইয়াৰ পিছত দেখিব পাৰিছে ইম্পৰ্টেণ্ট ডেট অৰ্থাৎ লাষ্ট ডেটটো 21/3/2022 তাৰিখে ইয়াৰ লাষ্ট ডেট হ'ব অৰ্থাৎ মাৰ্চৰ 21 তাৰিখলৈকে আপুনি আবেদন কৰিব পাৰিব তো বন্ধুসকল ইয়াৰ এডভাৰ্টাইজমেণ্টখন যদি আপুনি চাব বিচাৰিছে ইয়াৰ লিংকটো আমাৰ ভিডিঅ'ৰ ডিচক্ৰিপশ্যনত পাই যাব লগতে ইয়াৰ আবেদন কৰা ফৰ্মখন অৰ্থাৎ ষ্টেণ্ডাৰ্ড ফৰ্মখন আমাৰ ভিডিঅ'টোৰ ডিচক্ৰিপশ্যনত পাই যাব তো বন্ধুসকল আজিৰ আপডেট ইমানেই আছিলে ভিডিঅ'টো চাই ভাল পালে লাইক এটা কৰি দিব বন্ধুসকলে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব পুনৰবাৰ লগ পোৱাৰ সাথে আজিলৈ ইমানতে সামৰিছোঁ ধন্যবাদ।